জিলিকি জিলিকা গানটোত মই ৰেপ ভৰাইছো। আমাৰ সকলোৰে শ্ৰদ্ধা শিল্পী তেওঁ আমাৰ দুখ কৰিছিলে যে ডক্টৰ বেজবৰুৱা জ্যোতিষসকলৰ গান হয়তো পাৰ্মিশ্যন লোৱা নহ'ল নেকি, অকণমান দুখ প্ৰকাশ কৰিছে। সেই সন্দৰ্ভত আপোনাৰ পৰা এটা প্ৰতিক্ৰিয়া অসমবাসী ৰাইজে যদি জানিব। সেইটো মই নকওঁ এতিয়া, কাৰণ সেইটো গোটেই পৰিচয় ডিপাৰ্টমেণ্ট হয়। এতিয়া মোক কৈছে যে এইকেইটা গান আমি ৰিক্ৰিয়েট কৰিব লাগে, আই ৰিক্ৰিয়েটেড। মইতো নিজৰ মতে বনাম ন, মই আগৰ নিচিনাকে বনাম। এজ এ কম্পোজাৰ নহয়, ইটছ এ ৰিক্ৰিয়েশ্যন। চ' এতিয়াৰ সময়ৰ লগত মিলাই এতিয়া মই চাৰিটা গান কৰিছোঁ তাৰ আগৰ। মইতো গোটেইখিনি গান নতুন কৰিব বিচাৰিছোঁ। এতিয়া প্ৰডিউচাৰ চডিউচাৰ চবে ক'লে যে নতুন নহয়, আমি আগৰ চাৰিটা গান ৰাখিম। ঠিক আছে, মই একেও কৈছোঁ তাক। আৰু মোৰ লিপছত কোনো এটা গানো নাই কিন্তু চিনেমাখন। মই একদম অদ্ভুত ৰোল এটা কৰিছোঁ তাক, চিনেমাখন চালে গম পাব। চ' সেইধৰণে কৰা হৈছে। গতিকে এতিয়া দীপেন্দ্ৰাই এতিয়া কি কথাত বেয়া পালে মই গৈ পেলাই কথা পাতিব। গতিকে অসমবাসী ৰাইজ আপোনালোকে গম পালে, কিন্তু মই ধুনীয়াকৈ কৰিছোঁ, ভালকৈ কৰিছোঁ। আৰু ৰমন বৰুৱা ৰমেন্দ্ৰৰ মিউজিক আছিলে। চ' মই এতিয়াও মানে মই কৈ আছোঁ যে মই চিনেমাখনত আচলতে মিউজিক ডিৰেক্টৰ হিচাপে ৰমেন্দ্ৰৰ নামটো লাগে দিব, মই সেইটো বিচাৰি আছোঁ। আমি ৰিক্ৰিয়েটৰ, মই আজি কিমান 40 বছৰ পিছত আকৌ ৰিক্ৰিয়েট কৰিছোঁ গোটেইকেইটা গান, চাৰিটা গান। অকল এটা গান মই কৰিছোঁ, সেইটো জুবলীয়ে গাইছে, যিটো টাইটেল ছং ডক্টৰ বেজবৰুৱা আছে, মই চালে গম্ব কৰিব। অকল সেইটো গানে মই কৰিছোঁ মানে নিজৰ কম্পোজ। বাকীখিনি ৰমেন্দ্ৰ গানখিনি আমি আকৌ কেনেকৈনো আৰু ধুনীয়াকৈ কৰিব পাৰি, মানে সময়ৰ লগত মিউজিক চেঞ্জ হয়। এতিয়া জিলিকি জিলিকা গানটোত মই ৰেপ ভৰাইছোঁ, ছোৱালী গৈ ৰেপ ইংলিছ ৰেপ, নতুন প্ৰজন্মৰ কাৰণে। কাৰণ ষ্টাইল সময়ৰ লগত ষ্টাইল চেঞ্জ হয়, ছিংগিং চেঞ্জ হয়, ইলাক চুটো মানে নতুন প্ৰজন্ম নাচাব নহয়, আগৰখিনিকে যদি কৰি থাকিব লাগে। সময়ৰ লগত সংগীতো সলনি হয়, মানুহ সলনি হয়, সময় বস্তুটোৱে নামেই হৈছে।